Hello viewers, আজি আপোনালোকলে মই এটা অতি কম খৰচতে কৰি উলিয়াব পৰা এজোৰ চাদৰ মেখেলাৰ ভিডিঅ' লৈ আহিছো। ইয়াত মই ফেব্ৰিক পেইণ্টিং কৰিছো, তাৰ কাৰণে মই একো আঁকি অঁকা নাই, মাত্ৰ এডাল মই এনেকে বেকাকে আঁচ আঁকি লৈছো, তাৰপিছতে তাৰ পৰা ওলোটাকৈ আৰু এডাল আঁকিছো। তাৰপিছত ইয়াত মই ফেব্ৰিক কালাৰ কৰিম ব্লু। এইটো হৈছে ৰং আৰু এডাল ব্ৰাছ, 3 নম্বৰ ব্ৰাছ। এতিয়া কৰি যাম, অতি সহজ, অকণো সময় নালাগে, কেতিয়াও ফেব্ৰিক কালাৰ কৰি নোপোৱা মানুহৰ কাৰণে এইটো অতি উপযোগী ভিডিঅ', কৰি চাব পাৰে প্ৰথম আৰম্ভণি। নতুন ভিউৱাৰ্ছসকলক কওঁ যে মোৰ এই চেনেলটোত আপোনালোকে বিভিন্ন হাতৰ কামৰ ভিডিঅ' পাব, সেয়া লাগিলে চিলাই হওক, ফেব্ৰিক কালাৰে হওক, বিভিন্ন সজোৱা সামগ্ৰীয়ে হওক ইত্যাদি আপোনালোকে দেখিবলৈ পাব। যদি চোৱা নাই সেইবিলাকো আপোনালোকে চাব পাৰিব, আৰু চাই ভাল পালে কি কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগবাঢ়ি যোৱাত সহায় কৰিব। সমানকৈ চবফালে মিলাই কহুৱা ফুলৰ আকাৰ দিবলৈ মই চেষ্টা কৰিছোঁ। ইয়াৰ মাজত মই এডাল গ্লিটাৰৰ আঁচ, মই ইয়াত গ্লিটাৰে আঁচ পাৰি দিছোঁ মাজৰ হীৰাডাল। এইখন কাপোৰযোৰ ফুলটো যদিও অতি চিম্পল সহজ, কাপোৰযোৰ দেখিবলৈ বহুত ভাল হৈছিলে আৰু অতি কম আয়াসতে কম কষ্টতে কৰি উলিয়াব পৰা এযোৰ কাপোৰ। এদিন কৰিলে এদিনতে এই কাপোৰযোৰ ওলাব। আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। ইয়াত এইটো যিটো দিছোঁ আচলত মেখেলাটো সেইটোৱে হৈছে, এনেকৈ ইয়াত যোৰাকৈ দিছোঁ, পাঁচ পাহ পৰিছে আৰু থিয়কৈ এনেকৈ ইডালকৈ সিডাল দিছোঁ। এয়া পিন্ধি দেখুৱাইছোঁ, এযোৰ এযোৰ পিচ কালাৰ হয় কাপোৰযোৰ, কিন্তু কেমেৰাত মাজে মাজে জি টি বেলেগ বেলেগ ৰং দেখা পোৱা গৈছে। আৰু মোৰ ৰং কৰোঁতে ইয়াত বটল মোক লাগিছে 2টা, কাৰণ কটন কাপোৰত বেছি ৰং খায়। 2টা বটলত 40 টকা, চাদৰ মেখেলাযোৰৰ মূল্য 180 মান লৈছিলে নেকি, এতিয়া আপোনালোকে অনুমান কৰিব পাৰিছে কিমান কম দামতে উলিয়াইছোঁ কাপোৰযোৰ। যিসকল ভিউৱাৰ্ছে শেষলৈকে ভিডিঅ'টো চাই আছে তেওঁলোকক অশেষ ধন্যবাদ, আৰু পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ।